নমস্কাৰ সকলোকে মই আপোনাৰ ডেকা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত মই আকৌ এবাৰ আজি মই বনাব বিচাৰিছোঁ চিকেন বিৰিয়ানী। তাৰ বাবে মই লৈছোঁ এইখিনি চিকেন, এয়া লেগ চিকেন, অকণমান হাড় নোহোৱা চিকেন লৈছোঁ। তাৰপাছত এইফালে মই লৈছোঁ বাসমতি চাউল, এয়া মই অকণমান সময় ভালদৰে ধুই তিয়াই থৈছোঁ। তাৰপিছত এয়া চাওক মই ৰিপুৰাজ বাসমতি ৰাইচ লৈছোঁ আৰু এইফালে এয়া মই এইটো ঘি আৰু এইফালে মই লৈছোঁ ডালচেনি, লং, ইলাইচি আৰু অকণমান কাজু আৰু খিচমিচ। এতিয়া মই এইখিনি ভালদৰে ৰেডি কৰি ল'লোঁ। তাৰপাছত মই ৰেচিপিটো বনাবলৈ আগবাঢ়িম। এয়া ৰেচিপিটো বনোৱাৰ আগতে এক কাপ ধুনীয়াকৈ গাখীৰ চাহ খাই ল'লোঁ। তাৰপিছত মই এনেদৰে মছলাখিনি ৰেডি কৰি ল'লোঁ। ইয়াত পিঁয়াজ, জলকীয়া, আদা নহৰু, শুকান জলকীয়া আৰু আদা নহৰু পেষ্ট দিছোঁ আৰু এয়া মই কেইটামান ইয়াত কাজুও দিছোঁ, এয়া চাব পাৰে। এয়া এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্সিত পেষ্ট কৰি ল'ম। এয়া মই এতিয়া পেষ্ট কৰি লৈছোঁ। তাৰপাছত মই এই চিকেনখিনিত এতিয়া অকণমান নিমখ আৰু ইয়াত অকণমান হালধি গুড়ি আৰু অকণমান মিঠাতেল দি মই এইখিনি অকণমান মেৰিনেট কৰি ল'ম। আৰু এটা কথা কওঁ, আচলতে ইয়াত মই দৈ দিব লগা আছিল আৰু মই দৈ আনিব পাহৰি থাকিলোঁ। সেইবাবে ভাবিছোঁ আজি এনেদৰে বনাম। আৰু এতিয়া মই এই পেষ্ট কৰি থোৱা মছলাখিনি মাংসখিনিত দিম। এয়া চাওক, এয়া এনেদৰে মই পেষ্টখিনি ইয়াতে দি দিলোঁ। এতিয়া মই এইখিনি ভালদৰে সানি পেলাই কিছু সময় ঢাকন মাৰি থৈ দিম। এয়া মই এতিয়া ভালদৰে এনেকৈ সানি ল'লোঁ। আচলতে ৰেচিপিটো বনোৱা 20 মিনিটমান আগত এনেদৰে মেৰিনেট কৰি থ'লে আচলতে চিকেনখিনি বেছি ধুনীয়া হৈ থাকে, কিন্তু মোৰ যিহেতু সময় কম, মই আগতে ৰেডি কৰি নথলোঁ, সেইবাবে মই খুব বেছি 10 মিনিটমানহে থ'ব পাৰিলোঁ। এয়া এতিয়া মই এনেদৰে ঢাকন মাৰি থৈ পিঁয়াজখিনি কাটি ল'লোঁ। এয়া পিঁয়াজখিনি এতিয়া মই এনেদৰে এৰুৱাই লৈছোঁ চাওক। আৰু লগতে মই অকণমান এয়া পিঁয়াজৰ যিটো মানে এয়া কি বুলি কয়, এইটো পিঁয়াজৰ ঠাৰি, সেইটোও মই অকণমান ছাইডত কুটি লৈছোঁ। এয়া কেমেৰামেনে মোকো অকণমান দেখুৱাই দিছে। এয়া মই এতিয়া পিঁয়াজখিনি এনেদৰে এৰুৱাই লৈছোঁ চাওক। এয়া এইখিনি পিঁয়াজৰ ঠাৰি কুটি লৈছোঁ। আৰু আনফালে মই এটা বাচনত এনেদৰে পানী গৰম হ'ব দিছোঁ। ইয়াত মই অকণমান ঘি আৰু অকণমান নিমখ আৰু এয়া চাওক, ঘি আৰু নিমখ দিলোঁ। আৰু ইয়াত মই এতিয়া কাজু আৰু খিচমিচ আৰু অকণমান লং, ইলাইচি এনেদৰে দি দিম। যিহেতু ইয়াতে মই আগতে চাউলখিনি অকণমান সিজাই ল'ম, সেইবাবে ইয়াতে মই কাজু খিচমিচখিনি একেবাৰে দি দিছোঁ। এয়া লং, ইলাইচি আৰু ডালচেনি দি দিছোঁ। আৰু এতিয়া মই তিয়াই থোৱা চাউলখিনি এনেদৰে উঠাই লৈ এটা খৰাহিত থৈ দিছোঁ, যাতে পানীখিনি পৰি থাকে। তাৰপাছত মই এতিয়া এইখিনি পানীখিনিত বহাই দিম। 2 খিলা তেজপাতো দি দিছোঁ ইয়াতে। এতিয়া মই ইয়াত চাউলখিনি দি দিলোঁ। এয়া এতিয়া চাউলখিনি দি অকণমান লৰাই মই ইয়াত ঢাকনখন মাৰি কিছু সময় চাউলখিনি সিজিব দিম। আৰু অকণমান ইয়াত মই ভিনেগাৰো দিছোঁ, কাৰণ যাতে লাগি নধৰে মানে। আৰু এতিয়া মোটামুটি মোৰ চাউলখিনি আধা সিজা হৈছে। মই গোটেই সিজিব নিদিওঁ, মই 80% মান সিজিব দিছোঁ। এয়া চাওক, যিহেতু আকৌ মই এইখিনি বহাম, সেইবাবে মই ইমানমান সিজাই লৈছোঁ। এয়া চাওক, এতিয়া মই এইখিনি ধুনীয়াকৈ নমাই লৈছোঁ এটা খৰাহিত, পানীখিনি ইয়াৰ পৰা ওলাই থাকে। এনেদৰে মই নমাই ল'লোঁ। তাৰপাছত মই এতিয়া এটা কেৰাহীত তেল দি পেলাই অকণমান পিঁয়াজ অকণমান এনেদৰে ভাজি ল'ম। এইখিনি মই যিহেতু পিছত ব্যৱহাৰ কৰিম, সেইবাবে আগতে মই পিঁয়াজখিনি এনেদৰে ভাজি ল'লোঁ। অকণমান ক্ৰিস্পি কৰি ভাজি ল'ম আচলতে। এয়া
এয়া চাওক, এতিয়া মই এইখিনি নমাই ল'ম। এনেদৰে তেলটো মানে নাহিবৰ বাবে অকণমান ছাইডত লৈ এনেকৈ মই পিঁয়াজখিনি নমাই ল'লোঁ। আৰু এতিয়া মই এই চিকেনখিনিত অকণমান ভাজি থোৱা পিঁয়াজ দি লৈছোঁ। এয়া চাওক, আৰু বাকীখিনি মই পিছত ব্যৱহাৰ কৰিম। এতিয়া মই কেৰাহীখনত অকণমান তেল দি ইয়াত মই পিঁয়াজৰ এইখিনি যে পাত বুলি কয় আচলতে, পাতখিনি দি মই এতিয়া চিকেনখিনি বহাই দিম। ইয়াত যিহেতু মই আগতে মছলাখিনি দি থৈছিলোঁ, সেইবাবে মই আৰু একো মছলা দিয়া নাই ইয়াত। এয়া এতিয়া মই এনেদৰে চিকেনখিনি ফ্ৰাই কৰি ল'ম। এয়া মই এতিয়া এনেদৰে চিকেনখিনি দুটা আলু কাটি দি দিলোঁ, আৰু এতিয়া কিছু সময় মই এইখিনি অকণমান বনাই লওঁ। এয়া আচলতে যিহেতু মই নতুনকৈ ভিডিঅ' দিব আৰম্ভ কৰিছোঁ ইউটিউবত, সেইবাবে কিছুমান কথা ক'বও নাজানো আচলতে, আৰু কিবা ভুল হ'লে আপোনালোকে শুধৰাই দিব বুলি আশা কৰিলোঁ। আৰু ইয়াত মই অকণমান চিকেন মছলা দিছোঁ। এয়া এতিয়া এনেদৰে বনাই, আৰু এতিয়া মোৰ চিকেনখিনি বনাই হ'ল। এতিয়া মই নেক্সট ষ্টেপটোলৈ আৰম্ভ কৰিছোঁ। এয়া মই এতিয়া প্ৰথমতে বাচনটোত এনেদৰে চিকেন অকণমান দি লৈছোঁ। মই লেয়াৰ বনাই দিম আচলতে। তাৰপাছত মই ইয়াতে এয়া মই বনাই থোৱা ৰাইচকেইটা দি দিছোঁ। ইয়াত মই আৰু ধনিয়া পাত অকণমান, আৰু মই ইয়াত ঘি অকণমান দিম। মই এটা এটাকৈ এনেদৰে লেয়াৰ বনাই ল'ম। আৰু এয়া মই যে পিঁয়াজখিনি ফ্ৰাই কৰি থৈছিলোঁ, এয়া পিঁয়াজ অকণমান দি দিলোঁ। তাৰ ওপৰত অকণমান ধনিয়া পাত দিলোঁ, আৰু এতিয়া মই ইয়াত অকণমান ঘি দিম। এয়া চাওক, নেক্সট মই আৰু ইয়াৰ ওপৰত এনেদৰে চিকেন দি লৈছোঁ। এয়া চাওক, এয়া এনেদৰে আৰু অকণমান চিকেন দি ইয়াত আকৌ পিঁয়াজ দিছোঁ, আকৌ মই ধনিয়া পাত দিম। তাৰপাছত মই আকৌ অকণমান ইয়াত ঘি দিম। এয়া তাৰপাছত মই ইয়াত আকৌ সিজাই থোৱা এয়া ৰাইচখিনি দি দিম। এয়া চাওক, এয়া এনেদৰে মই দুটা তিনিটা লেয়াৰ কৰি লৈছোঁ। আৰু যিহেতু সকলোৱে জানে চিকেন বিৰিয়ানী বনাব, আৰু সকলোৱে জানে যিহেতু, মই ভাবিলোঁ এবাৰ মইনো কেনেকৈ বনাওঁ, একেবাৰে সহজ পদ্ধতিত বনাইছোঁ মই। আপোনালোকে হয়তো চাই ভাল পাব। কিবা ভুল হ'লে আপোনালোকে শুধৰাই দিব বুলি মই আগতে কৈছোঁৱে। এইটো চাওক, এতিয়া মই এনেদৰে গোটেইখিনি ৰেডি কৰি ল'ম। এয়া এনেদৰে মই হেৰি কৰি লৈ এতিয়া গেছত বহাই দিছোঁ, আৰু ইয়াত অকণমান মই পানী দিছোঁ, আৰু লগতে অকণমান মই ইয়াত ফুড কালাৰো দিছোঁ। এতিয়া মই ঢাকনখন মাৰি কিছু সময় গেছটো একেবাৰে ল' ফ্লেমত ৰাখি পেলাই বহাই থৈছোঁ। এয়া চাওক, আৰু এয়া মই কিছু সময়ৰ পিছত ঢাকনখন গুচাই চাইছোঁ। ফাইনেলি মোৰ চিকেন বিৰিয়ানী ৰেডি হৈছে। এয়া চাওক, এতিয়া মই গেছটো অফ কৰি দিম। এয়া কেনেকুৱা হৈছে নাজানো বাৰু, খাই চালেহে গম পাব। আৰু আপোনালোকেও কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে দেখিবলৈ। এয়া চাওক, এতিয়া বৰ্তমান মোৰ ৰেডি হৈছে। এতিয়া মই কাঁহী এখনত আপোনালোকক উলিয়াই দেখাই আছোঁ। এয়া চাওক, এয়া আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ।